บอสสวัสดีครับปาสเวเฮ้ยทุกทุกมาบุกดินอาสาสิลปตาบเลยอาทิตย์ปลายสุดท้ายลากิเซเวบอสเอ้ยอาปนาร์มาลินีเฮ้ยชูร์มาลนังเลยเฮ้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 ยতো আজি শুটিং কৰি আছো এখন শর্ট ফিল্ম আমাৰ দেৱজিৎ ডাইৰেক্টৰ কি নামটো কি দিছে জানো মই নামটো চোৱাই নাই দাদা কি কৰি আছে এটা লাগে বৰ্তমান নামটো ভবা নাই ভাবি পানি দিম আৰু ভাল নাম এটা কেতিয়া ৰিলিজ হ'ব চাও কেতিয়া পাৰো অতি হুনকালে আপোনালোকৰ মাজলৈ আহি আছো মই দেৱজিৎ এমডি বুলি এমডি এফালে আমাৰ সৰি একৰ আছে কোন মানে ধৰি লওক এইখিনিৰ পৰা গোটেইখিনিকে এক চুট লওকচোন বস্তুটো মানে এনেকৈ কৰি অকণমান অকণমান আহি দিয়াচোন আজি এটা শ্বুটিং চাপ আছে নাই মই নাই পোৱা নহয় শ্বুটিং চাপ কৰিছে ৰেডি একচন দাদা আপুনি ইয়াত কি কৰিছে দাদা এই ডি এছ এল আৰ কি বাঁহৰ চোগান চোগান দাম কিমান দাম ডেৰশমান লয় নাই বাৰু বাঁহৰ চোগাটোৰ নিচিনা দাম কিমান লয় এইটো এনেই পূজাত কিনিবলৈ হ'লে 50 টকা মানতে পাই যায় আৰু আহি থাকিব বুজি ল দুটা বাইকত আহি সেইখিনি জেগাত সিহঁতক আগচি ধৰি হাতত তুলিব লোৱা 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 পেকেট লোৱা জেগা থাক তোক আজি মই জেগাতে পাইছো
বুকুত ধরিম তোক মানে আপনি কি করেছে এইবিলাক বন্ধনৰ মেনেজাৰ ছাৰ নমস্কাৰ কে পি খোবা ভয়া কেবি নহয় এ দামী মানুহ গন্ধা আনিছিল গোটেইবোৰ বেয়া গোটেইবোৰ বেয়া ঠিক আছে ব্লগ বনাই ৰৈ থাকিলে বেছি হেৰি হৈ যাব নুসুমাবি কথা বেয়া হব কিন্তু কইলো তো একো বুঝি না পায় এটো কাহিনী হব সা মই চকুরে যেটো দেখিছো হেতুয়ে কইছো বেশি হিরোগিরি না দেখাবি কিন্তু খালি অল্প বেশি করিছে এই কোন কোন ভাই হব এটা সা সাইলম ভাই সালামা মই কম নহয় তোমালোকে কম নহয় ঠিক আছে গুণ্ডাকিটা গুণ্ডাকিটা ঘপককে উঠি যাবি তোমালোক কোনফালে যাবা এফালেহে যাবা তুমি এফালে পৰা যাব হব তোমালোকে এতিয়া যোৱা আৰু ৰুমলে যোৱা ভিলেন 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 এনেকুৱা মা খাইছে আৰু মইও দিছো কেমেৰা চেমেৰা এৰি পিটন দিছো